নমস্কার, আমি আমগুৰি বেটেৰী ৰিক্সা সন্থাৰ পৰা আজি সমূহ অসমবাসীৰ লগতে ৰাইজক আমি এটা জনাব বিচাৰিছোঁ। আজি আমগুৰিত আমাৰ এটা প্ৰতিষ্ঠান আছে য'ত আমাৰ ইহলে শেষ হ'লে তাতেই আমাক আপোনাৰ শেষকৃতি ত্যাগ কৰিবৰ কাৰণে তাতেই আমাৰ অনুষ্ঠানটো কৰা হয় য'ত আমাৰ শান্তিবন বুলি কোৱা হয়। আজি এই অনুষ্ঠানটো পৌৰসভা এলেকাত আছে যদিও বহুত অপৰিষ্কাৰ হৈ আছে, কিন্তু এই পৰ্যন্ত যিসকল ৰাইজে ইয়াত আহি পিনাই এই অনুষ্ঠানটোত তেওঁলোকৰ ঘৰৰ কোনোবাজন পৰিয়াল সদস্য ঢুকালে ইয়াত কৰেহি তেওঁলোকৰ নিয়মখিনি, কিন্তু তেওঁলোকে যিটো ভাগে চফাই কৰি থৈ পিনে যাব লাগে কিন্তু সেইভাগে কিন্তু তেওঁলোকে চফাই কৰি থৈ নাযায়। সমূহ আমগুৰিবাসী ৰাইজক আজি আমি এই অনুষ্ঠানৰ জৰিয়তে আৰু আমগুৰি বেটেৰী ৰিক্সা সন্থাৰ জৰিয়তে আমি জনাব বিচাৰিছোঁ, তেওঁলোকে যেতিয়া তেওঁলোকৰ মৃতকৰ সৎকাৰ কৰিবলৈ ইয়ালৈ আহে তেওঁলোকে যাতে অপৰিষ্কাৰ নকৰি সকলোখিনি পৰিষ্কাৰ কৰি আৰু আকৌ ভৱিষ্যতে বেলেগ এজন ব্যক্তি আহি পিনে ধুনীয়াকৈ যেন আকৌ শান্তিকৈ ধুনীয়াকৈ কৰিব পাৰে কৰ্মখিনি, সেইকাৰণে তেওঁলোকক আহ্বান জনাইছোঁ। আমি আজি আপোনালোকে দেখিছে সকলো ৰাইজ ওলাই আহিছে যে আমাৰ বেটেৰী ৰিক্সা সন্থা, আমাৰ বেটেৰী ৰিক্সাৰ ব্যক্তি আছে আমাৰ ষাঠিখন আমাৰ বেটেৰী ৰিক্সা সদায় আমি দিন হাজিৰা কৰি খাওঁ, কিন্তু আজি দিনটোত আমি বাদ দিছোঁ দিন হাজিৰা কৰিবলৈ। আমাৰ দিন হাজিৰা বাদ দি পিনে আমি ৰাইজৰ কথা চিন্তা কৰি আজি ওলাই আহিছোঁ যাতে আমাৰ এই অনুষ্ঠানটো কাইলৈ যদি আমিও মৰোঁ আমাকো ইয়ালৈকে আনিব লাগিব। গতিকে এই অনুষ্ঠানটো আমি পৰিষ্কাৰ আৰু পৰিচ্ছন্নতা যদি ৰাখোঁ আমাৰ কাৰণে এজন ভাল হ'ব বুলি আমি ভাবিছোঁ। আৰু আমি সকলো আমাৰ বেটেৰী ৰিক্সা সন্থাৰ সদস্য সকলোকে আমি এই অনুষ্ঠানৰ জৰিয়তে তেওঁলোকক আমি অভিনন্দন জনাইছোঁ। তেওঁলোকে তেওঁলোকৰ ঘৰৰ কথা চিন্তা নকৰি আজি গোটেই আমগুৰিবাসী ৰাইজৰ কথা চিন্তা কৰি এটা ভাল মনেদি আহি আমাৰ এই কামত সহযোগিতা আগবঢ়াইছে। তেওঁলোকক আমি বেটেৰী ৰিক্সা সন্থাৰ ফালৰ পৰা সভাপতি সম্পাদক সহ সম্পাদকৰ তৰফৰ পৰা তেওঁলোকক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন জনাইছোঁ। নমস্কাৰ, আজি মাননীয় বেটেৰী ৰিক্সাৰ সভাপতি মহোদয় আৰু সম্পাদক মহোদয় যোগে সমূহ ই ৰিক্সা মালিক ধন্যবাদ। আজি এই কাৰ্য এই অনুষ্ঠানৰ জৰিয়তে জড়িত হৈ আজি যে যি শান্তিবনৰ চফাই অভিযানত হাত দিছে তাৰ কাৰণে ধন্যবাদ দিছোঁ। আৰু চফাই অভিযান বুলিলে বহু ধৰণে হয় কিন্তু শান্তিবনো আমাৰ শান্তি সময়ৰ কথা, সঁচাই আগৰ বাৰ্তাজনেও কৈ গৈছে সঁচাই কথা। শান্তিবন আমাৰ প্ৰত্যেকৰে জীৱনত আহিব এদিন, শান্তি লাগিবলৈ আহিব লাগিব এদিন। গতিকে আমি এই শান্তিবন পা পৰিষ্কাৰ কৰি ৰাখি আমি শান্তিবনৰ উদ্দেশ্য সম্পূৰ্ণ কৰিব পৰাটোৱে আমাৰ ধৰ্ম। আৰু যিসকল বেটেৰী ৰিক্সা ই ৰিক্সা সন্থাই আজি একেলগতে সমবেত হৈ ইমান ডাঙৰ বৃহৎ এটা কাৰ্যসূচী ৰূপায়ণ কৰিব লৈছে তাৰ কাৰণে ধন্যবাদ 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 ই ৰিক্সা সন্থাক ধন্যবাদ। আজি দুদিনমানৰ আগতে আমাৰ বেটেৰী ৰিক্সা সম্পাদকে মোক কথা এষাৰ জনাইছিলে, বৰুণ্ডা এনেকুৱা এটা কাৰ্য আমি কৰিবলৈ ৰূপায়ণ, আপুনি ওলাব কিন্তু আপোনাক নিমন্ত্ৰণ ভাগি দিলোঁ। হয় হয়, মই নিমন্ত্ৰণ ভাগি গ্ৰহণ কৰিলোঁ। আজি এই ভাগত আজি আপোনাৰ লগত সময়ত আহি মই আনন্দিত হৈছোঁ। চফাই অভিযান চফাই হওক আৰু বেটেৰী ৰিক্সাৰ নাম আমগুৰি সমষ্টিত জীয়াই থাকক আৰু আমগুৰি সমষ্টিৰ লগতে সমগ্ৰ অসমেও তেনেকুৱা বেটেৰী ৰিক্সাৰ সন্থাৰ জৰিয়তে বিভিন্ন কাৰ্যসূচী চলাই যাওক বুলি ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আৰু এটা কথা আমি পৌৰসভা পৌৰপতিক আমি অনুৰোধ কৰিব বিচাৰিছোঁ, বেটেৰী ৰিক্সা সন্থাৰ সভাপতি হৈ আপোনালোকক পৌরসভা পৌরপতিক আমি জানাব বিচাৰি যে শান্তিবনখন আগত যেনেকৈ পরিষ্কার পরিচ্ছন্নতা আছিলে তেনেকৈ যাতে তেওঁ আমাৰ এই শান্তিবনখন যাতে আগৰ লেখিয়া আগত যেনেকৈ আছিলে তেনেকৈ সকলোৱে পরিষ্কার কৰক। বা তেখেতলোকৰ মাননীয় বিধায়ক প্ৰদীপ হাজৰিকাকো আমি অনুরোধ কৰিছোঁ বেটেৰী ৰিক্সা সন্থাৰ পৰা এই শান্তিবনখন যাতে আৰু উজ্জ্বল কৰে আৰু উন্নত কৰে অত্যাধুনিক কৰে, অত্যাধুনিক কৰি তেখেতে আমাক এই অনুষ্ঠানটো আমগুৰি সমষ্টিত আৰু উজ্জ্বলাবৰ কাৰণে আমি অনুৰোধ কৰা হৈছে। লগতে আমাৰ মাননীয় সাংসদ তপন গগৈকো আমি এই যোগেদি আমি যোৰহাট লোকসভা সমষ্টি হৈ আমি অনুৰোধ কৰিব বিচাৰিছোঁ এই আমাৰ ই ৰিক্সা সন্থাই এই আমাৰ শান্তিবনখন আমাক শান্তি থকা ঠাই এডোখৰ জেগা তেখেতে এই শান্তিবনখন যাতে আৰু উন্নত কৰে আৰু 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 ডেভেলপ কৰে। আজি ধৰি লওক এইটো পানী আঁচনি নাই, পানীটো বন্ধ হৈ গ'ল, পানী নাই, এয়া ধৰি লওক ছাগলীয়ে গোবৰে হেৰি কৰে হেৰি কৰিছে আৰু ধৰি লওক কিছুমানে আমাৰ যিবোৰ
যি ধৰি লওক এতিয়া লাইন নাই, লাইনটোৰ ব্যৱস্থা আমাৰ পৌৰপতিয়ে কৰক, মাননীয় বিধায়কে কৰক, মাননীয় আমাৰ সাংসদে কৰক, সেইটো আমাৰ কাম, অনুষ্ঠানটো সদায় দেখনীয় কাম কৰক। কিন্তু আপোনালোকক বিলম্বভাৱে আমি অনুৰোধ জনাইছোঁ, সকলো পৌৰপতিক পৌৰপতিকো অনুৰোধ কৰিছোঁ, আৰু দহটা ৱাৰ্ডৰ গোটেইখিনি মানুহ কৰ্মকৰ্তা সকলোকে অনুৰোধ কৰিছোঁ যাতে ইয়াত এই চুমাখানত আহিলে মানে সকলোৱে নিজৰ বুলি, নিজৰ অনুষ্ঠান বুলি তেখেতলোকে যাতে সেইটো কোনো লেতেৰা আৰু অপৰিষ্কাৰ নকৰে বুলি আমি অনুৰোধ কৰা হ'ল। ইয়াকে কৈ আমাৰ এই ই ৰিক্সা সন্থাৰ সভাপতি বক্তব্য ইমানতে সামৰণি মাৰিছোঁ। সকলোকে অনুৰোধ কৰিছোঁ যাতে ভৱিষ্যতলৈ আমি এই শান্তিবনখন আমাৰ ই ৰিক্সা সন্থাৰ পৰা প্ৰত্যেক মাহৰ এক তাৰিখে আমি এই চাফা চিকুণ কৰিম বুলি আমি কথা দিলোঁ। ইয়াকে কৈ মোৰ বক্তব্য সামৰণি মাৰিছোঁ।